DY365 ৰ বাতৰিৰ প্ৰভাৱ। DY365 ৰ বাতৰিৰ পিছতেই বনমন্ত্ৰীৰ অকপট স্বীকাৰোক্তি। ৰাজ্যত চলি আছে শিলবালিৰ অবৈধ বেহা। অবৈধভাৱে বহুতখিনি আছে, মই বাৰম্বাৰ কৈ আছো যে একেবাৰে যে আমি সম্পূৰ্ণভাৱে আমি হেক কৰিব পাৰিছো এনেকুৱা স্থিতি আজিৰ দিনতো নাই। কিন্তু হাস্যকৰ কথা যে অবৈধ শিলবালিৰ ব্যৱসায়ৰ কথা মানি ল'লেও মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ মতে ৰাজ্যত হেনো নাই শিলবালি চিণ্ডিকেট। আপুনি ক'ব খুজিছে যে সমগ্ৰ অসমত এতিয়া শিলবালি চিণ্ডিকেট চলি আছে, এনেকুৱা কথা নহয় ভাই। আপুনি কথাটো কিয় আপুনি চলি আছিল কিন্তু আমি নিয়ন্ত্ৰণত আনাৰ কাৰণে চেষ্টা কৰিছো নে নাই আপোনালোকে এই কথাটো কওক। পিছে বনমন্ত্ৰী ডাঙৰীয়া এই প্ৰতিবেদন চাওক আৰু লওক বিহিত ব্যৱস্থা। এই দৃশ্য নৱকাৰ যমুনা নদীৰ। এনেদৰে এতিয়া নিতৌ যমুনা নদীত চলিছে বালিৰ খনন আৰু চিণ্ডিকেট চক্ৰই চলাই গৈছে অবৈধ বালিৰ মুকলি বেহা। চোৰাং বালি কঢ়িয়াই আছে বুলি দাদাদিয়ে আজি খবৰ পায়। আজি চাৰি পাঁচদিনৰ পৰা আমি অপাৰেশ্যন কৰি আছিলোঁ কিন্তু আজি ৰাতিপুৱা আমি দুখন বালি ভৰ্তি ডি আই গাড়ী আৰু চাৰিজন মানুহ আমি গাড়ীৰ লগত আটক কৰিব কাৰণে। এই দৃশ্যটো আকৌ ধেমাজিৰ অসম অৰুণাচল সীমান্তৰ চিমেণ্ট নৈৰ। চিমেণ্ট নৈৰ পাৰত এতিয়া গঢ়ি উঠিছে শিলবালিৰ এখন বিশাল বজাৰ। চিণ্ডিকেট চক্ৰই টুকুৰা টুকুৰকৈ বিক্ৰী কৰিছে নৈৰ বুকু। অসম অৰুণাচল সীমান্তৱৰ্তী চিমেণ্ট নৈত বিঘাই বিঘাই মাটি বিক্ৰী কৰিছে জনকী ব্যক্তিয়ে। স্থানীয় ৰাইজৰ দাবী, অসমৰ ভূমি এনেধৰণেই বিক্ৰী কৰা হৈছে শিল মাফিয়াৰ স্বাৰ্থত। দৈনিক 60-70খন ট্ৰাকৰ যোগেদি অৰুণাচলৰ বুলি এই চিমেণ্ট নৈৰ পৰা দৈনিক সৰবৰাহ হৈছে বৃহৎ পৰিমাণৰ শিল। নিতৌ চিমেণ্ট নৈত চলিছে জেচিবিৰে খনন। আছামৰ জেগা তাত এইটো তেওঁলোকে অবৈধভাৱে তেওঁ এইটো অৰুণাচল বুলি কৈ পেলাই তেওঁলোকে তাত খনন কাৰ্য চলাই আছে। টিপি নোহোৱাকৈ কোনো চালন নোহোৱাকৈ তেওঁলোকে অবৈধভাৱে শ শ গাড়ী ট্ৰাক মাল নি আছে। আৰু এজন জামান সিং বুলি কয় ইয়াত এজন বহু দিনৰ পৰা থকা মানুহে তেওঁ গোটেই কোৱাৰীখিনি মানে লৈ পেলাই তেওঁ মানে খণ্ড খণ্ড হিচাপে বিঘা বিঘা হিচাপত বিক্ৰী কৰে। যদি বন বিভাগৰ মানুহ আহিলেন তেওঁলোকে খনন বন্ধ কৰিলেন কিবা এটা চৰকাৰে টিপি পালেহেঁতেন। কিন্তু তাৰ পিছতো মৌন বন বিভাগ আৰু সুযোগ লৈছে শিলবালিৰ চিণ্ডিকেট চক্ৰই। অবৈধভাৱে চিমেণ্ট নৈৰ পৰা শ শ শিলবালি ভৰ্তি ট্ৰাক প্ৰেৰণ কৰিছে তিনিচুকীয়া, ডুমডুমা আৰু ডিব্ৰুগড়লৈ। ব্যুৰো ৰিপৰ্ট, DY365।